স্বাগতম জানাইছো মোর চ্যানেলটোলৈ। আজি আমি আহিছো বৰপেটা সত্ৰত। এইফালে ভিতৰত সোমাব চেষ্টা কৰিম, চাম কি কি আছে, লগতে দেখুৱাব চেষ্টা কৰিম। দুদিন পিছত, এনেকৈ প্ৰায় দুবছৰমানৰ পিছত আকৌ আহিলোঁ। এবাৰ আহিছিলোঁ যেতিয়া হোলীৰ টাইমত, কিন্তু এইটো মোৰ ছেকেণ্ড ভিজিট। আৰু এবাৰ যিহেতু হোলীৰ বতৰ নহয়, সেইকাৰণে একেবাৰে মানুহ নাই, আৰু আহি ভাল লাগিছে, খুব শান্ত পৰিৱেশ। দেখুৱাব চেষ্টা কৰিছোঁ, চাওক ইয়াৰ পৰিৱেশ কি সুন্দৰ। সুন্দৰীদিয়া সত্ৰ বৰপেটাৰ খুব ধুনীয়া পৰিৱেশ। ইয়াতো আহিব যিসকলে অহা নাই।